নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি ইয়াতে আলোচনা কৰিম দশম শ্ৰেণীৰ গণিতৰ চতুৰ্থ অধ্যায় অনুশীলনী 4.4 কুৱেশ্যন নম্বৰ 3 পৰা কুৱেশ্যন নম্বৰ 5 লৈ মই গোটেইকেইটা অতি সহজ পদ্ধতিত ভালদৰে কৰি দিছোঁ। আশা কৰোঁ তোমালোকে এই ভিডিঅ'টো চোৱাৰ পিছত আৰু বেলেগ ভিডিঅ' কেতিয়াও চাব নালাগে। তো তিনি কুৱেশ্যনটোত আমাক কি কৈছে, প্ৰস্থতকৈ দিশ দুগুণ হোৱাকৈ এখন আয়তাকাৰ আমাৰ বাগিচা চানেকি প্ৰস্তুত কৰাটো সম্ভৱ হ'বনে, যাতে ইয়াৰ কালি 800 বৰ্গমিটাৰ হয়। যদি সম্ভৱ তেনেহ'লে ইয়াৰ দিশ আৰু প্ৰস্থ উলিওৱা। গতিকে দিশ দুগুণ প্ৰস্থতকৈ, গতিকে আমি নাজানোৱে, কিবা এটাতো ধৰি ল'ব লাগিব ন, যে ধৰি ল'লোঁ বোলে প্ৰস্থ x, দিশ দুগুণ হ'লে কিমান হ'ব, টুৱাইজ x। গতিকে আমি এনেকৈ ধৰি লৈ কেনে এই 3 নম্বৰটোৰ আমি দিশ আৰু প্ৰস্থ উলিয়াম। তো এতিয়া লেটছ গো। গতিকে 3 নম্বৰটো আমি লিখিব লাগিব যে ধৰা হ'ল মানে কি, উদ্যানখনৰ মানে আয়তাকাৰ মানে বাগিচাখনৰ ধৰা হ'ল মানে প্ৰস্থ বুলি ধৰি ল'লোঁ মই। প্ৰস্থ আমাৰ কিমান, প্ৰস্থ আমাৰ x মিটাৰ। অ'কে, তাৰপিছত আমাৰ দৈৰ্ঘ্য কিমান হ'ব, দুগুণ বুলিও কৈছিল, দুগুণ হ'লে আমাৰ কিমান হ'ব, টুৱাইজ x হ'ব। গতিকে একৰ্ডিং টু দ্য কুৱেশ্যন প্ৰশ্নমতে ইয়াৰ কালি আমাক কিমান বুলি কৈছে, কালিৰ সূত্ৰ কি আছিল, দিশ পূৰণ প্ৰস্থ, হয় না, x ইনটু টুৱাইজ x হ'ব না, x ইনটু টুৱাইজ x কিমান বুলি কৈছে, 800 বুলি কৈছে। গতিকে 2 ইনটু x কিমান হ'ব আমাৰ, টুৱাইজ x স্কুৱেৰ ইকুৱেল টু 800। গতিকে x স্কুৱেৰ ইজ ইকুৱেল টু 2 দি 800 হৰণ কৰিলে কিমান পোৱা যাব, 2 4 গুণ 8 0 0। তাৰপিছত x ইকুৱেল টু যদি মই ৰুট অভাৰ 2 যদি স্কুৱেৰ, এফালেও মই এনেকৈ লিখিব পাৰোঁ 20 স্কুৱেৰ, কাৰণ 20 গুণ 400। গতিকে স্কুৱেৰ উঠি গ'লে কিমান থাকিব আমাৰ, x ইকুৱেল টু 20। x মানে আমাৰ কিমান আছিল, প্ৰস্থ আছিল। এতেকে বাগিচাখনৰ প্ৰস্থ, মানে x ইকুৱেল আমি কিমান পালোঁ, 20 মিটাৰ পালোঁ। ঠিক আছে, আৰু আমাৰ দিশটো আমাৰ কিমান বুলি কৈছিল, দুগুণ বুলি কৈছিল, মানে টুৱাইজ x 2 ইনটু 20, 20 দুগুণ আমাৰ কিমান, 20 দুগুণ 40 মিটাৰ। সেইটোৱে বুজি পাইছা তোমালোক। তাৰপিছত মানে আৰু এটা কথা কৈ থৈ দিছে নহয় আমাক প্ৰশ্নটোত, কৈছে যে ইয়াৰ মানে সম্ভৱ হ'বনে, যদি সম্ভৱ কিয় নহয়, সম্ভৱটো হ'বই, কাৰণ আমি ভেদ নিৰূপকৰ পৰা আমি কি পাওঁ, সম্ভৱ হয়নে নহয় আমি সেইটো একেলগে চাই ল'ম। এতেকে ভেদ নিৰূপকৰ পৰা আমি কি লিখিব পাৰোঁ, b স্কুৱেৰ মাইনাছ 4ac ইকুৱেল। গতিকে বিৰ মান আমি কিমান পাইছিলোঁ, আমি b স্কুৱেৰ মাইনাছ 4ac। গতিকে b স্কুৱেৰ মাইনাছ 4ac, b মানে আমি 0 মাইনাছ 4, a মানে 1, c মানে মাইনাছ 400 ইকুৱেল টু 0 মাইনাছ প্লাছ 4 গুণ 16 মানে 1600 গ্ৰেটাৰ দেন 0, মানে 0ত কৰি ডাঙৰ হৈছে। এতেকে বাগিচাখনৰ চানেকি প্ৰস্তুত কৰা সম্ভৱ। গতিকে চানেকি প্ৰস্তুত কৰা সম্ভৱ। এতিয়া তোমালোকে ভাবিব পাৰা যে b স্কুৱেৰ মাইনাছ 4ac বিৰ মান কেনেকৈ 0 পালে, বাৰু 4aৰ মান কেনেকৈ 1 পালে, আৰু চিৰ মান কেনেকৈ মাইনাছ 400 পালে, ভাবিছা নিশ্চয়। সেইটো ময়ো প্ৰথমতে একচুৱেলি ক'ব লাগিছিল, মানে কেনেকুৱা চোৱা, আমি সমীকৰণটো কি পাইছিলোঁ, এনে যেতিয়া আমি প্ৰশ্নমতে সমীকৰণটো গঠন কৰিলোঁ, কৰাতে আমি কিমান পাইছিলোঁ, টুৱাইজ x স্কুৱেৰ ইকুৱেল টু আমি 800 পাইছোঁ নে নাই। গতিকে মই যদি 2 যদি উঠি দিওঁ, এই 2ৰে এই 800ক 400 বাজ যাব, গ'লে আমাৰ x স্কুৱেৰ ইকুৱেল টু 400 থাকিল নে নাথাকিল। গতিকে এফালে থাকিল x স্কুৱেৰ, 400টো মই এফালে কনভাৰ্ট কৰিলে ইকুৱেল টু 0 হ'ল। মানে এইটো আমাৰ সূত্ৰত মতে যদি মই ভাঙি চাওঁ, ax স্কুৱেৰ প্লাছ bx প্লাছ c ইকুৱেল টু 0। গতিকে x স্কুৱেৰৰ মান আছে বাৰু, কিমান আছে, 1 আছে, একো নাই, মানে কিমান আছে আমাৰ 1 আছে, কাষত একো নাই মানে 1 আছে। তাৰপিছত bxটোতো নাই মানে কি, নোহোৱাটো সদায় 0 বুলি ধৰিব লাগিব, আৰু c মানেতো 400 আছে, মাইনাছ 400। গতিকে সেই হিচাপত তাৰমানে মই মানকেইটা বহিছোঁ, গম পাইছানে। তোমালোকে যদি বুজি নাপায় এই বস্তুখিনি, তাৰমানে এই বস্তুখিনি চাই ল'বা, কেনেকৈ আচ্ছা এনেকৈ x স্কুৱেৰ প্লাছ bx প্লাছ c, সেই সমীকৰণ মতে আমাৰ এই সমীকৰণটো হৈছে, তাৰ পৰা চাইছে x স্কুৱেৰৰ হওক কিমান আছে, 1 আছে, বিৰ মানটোতো নাই 0, চিৰ মান 400। সেই হিচাপত মই b স্কুৱেৰ মাইনাছ 4ac মানকেইটা পুট কৰাতে মই যেতিয়া 1600 পালোঁ, মানে 0তকৈ ডাঙৰ হ'লেতো সমান বাস্তৱ মূল থাকে, এতেকে বাগিচাখনৰ চানেকি প্ৰস্তুত কৰা সম্ভৱ হ'ব। সেইটোৱে বুজি পাইছানে, একদম ইজি। তাৰপিছত আমাক 4 নম্বৰটোত কি কৈছে, 4 নম্বৰটোত কৈছে যে তলৰ পৰিস্থিতিটো সম্ভৱ হয়নে, যদি হয় তেওঁলোকৰ বৰ্তমান বয়স নিৰ্ণয় কৰা। গতিকে দুজন বন্ধুৰ বয়সৰ সমষ্টি 20, 4 বছৰ আগত তেওঁলোকৰ বয়সৰ পূৰণ ফল বছৰত আছিল 48। এইটোতো একদম ইজি হয়নে নাই, ধৰি ল'লি হ'ল বোলে এটাৰ বয়স আছিল ইমান, আনটোৰ বয়স আছিল, আনটোৰ
এটা যদি x হয় আনটোৰ কিমান হ'ব 20 - x হ'ব কাৰণ দুয়েৰে বয়সৰ সমষ্টি 20 আছিল যেহেতু বুজি পাইছা না গতিকে আমি ধৰিলো এতিয়া গণিতটো কৰিম তো লেটস গো আমি তাত লিখিম যে লেট ধৰা হ'ল এজন বন্ধুৰ বয়স ধৰা হ'ল এজন বন্ধুৰ বয়স কিমান x বছৰ ঠিক আছে এজনৰ যদি x হয় কাৰণ যেহেতু আনজন বন্ধুৰ বয়স কিমান হ'ব obviously 20 - x হ'ব কাৰণ দুয়োৰে বয়সৰ যোগফলটো 20 আছিল এটাৰ x হ'লে আনটোৰ 20 - x হ'ব এটোটো হয়নে নাই তাৰ পিছত এটা according to the question প্ৰশ্নমতে কি কৈছে 4 বছৰ আগত হলি দুয়োৰেৰ পৰাই 20 - x -4 দুয়োৰে পৰাই 4 বছৰ আগত হলি দুয়োৰে পৰাই -4 হ'ব 4 বছৰ আগত এৰো বয়স কম আছিল দুয়োৰে পূৰণফল কিমান হয় বুলি কৈছে 48 হয় বুলি কৈছে তো প্ৰশ্নমতে কৈছে দে এতিয়া x - 4 20 ৰ পৰা 4 গ'লে আমাৰ কিমান থাকিব 16 থাকিব 16 - x = 48 তাৰপিছত এতিয়া আমাৰ কিমান হ'ব পূৰণ কৰিলে x * 16 কৰিলে আমাৰ 16x - x² -16 4 গুণ 64 - প্লাছ 4x = 48 তাৰপিছত মই কি কৰিব পাৰোঁ x² আছে নহয় তাৰমানে -x² হ'ল তাৰপিছত ইয়াতে আছে 16x আৰু ইয়াতে আছে আমাৰ 4x 16 আৰু 4x যোগ কৰিলে আমাৰ কিমান হ'ল আমাৰ 20x হ'ল তাৰপিছত 20x হ'ল ইয়াতে আছে আমাৰ -64 আৰু এফালে 48 টো মই এফালে কনভাৰ্ট কৰি আনলি হ'ব আমাৰ -48 = 0 থাকিল গতিকে -x² প্লাছ 20x প্লাছ 20x -64 আৰু -48 কৰিলে আমাৰ -112 = 0 মাইনাছেৰে উঠাই দিলে x² হ'ব এটো -20x হ'ব এটো প্লাছ 112 হ'ব = 0 হ'ল ঠিক আছে এতেকে আমি ভেদ নিৰূপকৰ পৰা আমি কি লিখিব পাৰো এতেকে ভেদ নিৰূপকৰ পৰা ওকে ভেদ নিৰূপকৰ সূত্ৰটো কি আছিল আমাৰ b² - 4ac মানে নাই b মানে আমাৰ কিমান -20x² হোল স্কয়াৰ -4 a মানে 1 হ'ব তে 1 আছে c মানে আমাৰ 112 হ'ব না গতিকে 20 পূৰণ কৰিলে কিমান হ'ব 400 হ'ব 112 আৰু 4 পূৰণ কৰিলে আমাৰ কিমান হ'ব 448 হ'ব 448 ৰ পৰা 400 গেলি -48 হ'ব যেটো আমাৰ 0 কৰি সৰু হলি ইয়াৰ কি নাই ইয়াৰ আমাৰ বাস্তৱ মূল দুটা কাল্পনিক আৰু এই পৰিস্থিতিটো মানে সম্ভৱ নহয় হেখিনি বস্তু লিখি দিলে হ'ল গতিকে আমি হেখিনি বস্তু লিখি দিছো আৰু যে ইয়াতে বাস্তৱ মূল নাই মূল দুটা কাল্পনিক গতিকে উক্ত পৰিস্থিতিটো আমাৰ কি নহয় সম্ভৱ নহয় বুজি পাইছা তোমালোক এইটোৱে আৰু তাৰ পিছত আমাক 5 নম্বৰটো কি দিছে আমি চাম 5 নম্বৰটোত কৈছে যে পৰিসীমা 80 মিটাৰ আৰু কালি 400 বৰ্গমিটাৰ হোৱাকৈ এখন আয়তকাৰ উদ্যানৰ চানেকি কৰাটো সম্ভৱ নে যদি সম্ভৱ হয় ইয়াৰ দিশ আৰু প্ৰস্থ উলিওৱা গতিকে ইয়াতো আমি দিশ আৰু প্ৰস্থ ধৰি ল'ব লাগিব ঠিক আছে গতিকে 5 নম্বৰটোত আমাক কি দিয়া আছে গিভেন দিয়া আছে ঠিক আছে আয়তকাৰ উদ্যানৰ পৰিসীমা 5 নম্বৰটোত আমাক দিয়া আছে যে কি আয়তকাৰ উদ্যানৰ পৰিসীমা আমাক কিমান দিয়া আছে আমাক 80 মিটাৰ দিয়া আছে ঠিক আছে আয়তকাৰ উদ্যানৰ কালি আমাক কিমান দিয়া আছে আমাক আয়তকাৰ উদ্যানৰ কালি আমাক 400 মিটাৰ স্কয়াৰ দিয়া আছে ঠিক আছে এটো আমাক দি থোৱা আছে দে গতিকে এইবাৰ আমি ধৰি লম যে উদ্যানখনৰ দিশ x মিটাৰ আৰু উদ্যানখনৰ প্ৰস্থ যেহেতু আমাৰ কালি কিমান আছিল আমাৰ 400 আছিল গতিকে 400ক আমি কি দি হৰণ কৰিব লাগিব এই দিশৰ মানটো দি হৰণ কৰিব লাগিব বুজি পাইছা নে উদ্যানখনৰ দিশ আছিল আমাৰ x মিটাৰ আৰু প্ৰস্থ কিমান যেহেতু আমাৰ কি বলো কালি 400 বুলি কৈ থৈ দিছি গতিকে প্ৰস্থটো কি হ'ব আমাৰ কালিৰ মানটোক দিগৰ মানে দি মই কি কৰিব লাগিব দিগৰ মানে দি হৰণ কৰিব লাগিব তেতিয়া আমি প্ৰস্থটো পাম ওকে এটা according to the question প্ৰশ্নমতে পৰিসীমাৰ সূত্ৰটো কি আছিল 2 পুৰাণ দিশ পৰিসীমা আমাক 80 মিটাৰ বুলি কৈ থৈছে গতিকে পৰিসীমাৰ সূত্ৰটো কি আছিল 2 হোল ইনটু দিশ যোগ প্ৰস্থ দিশ মানে x আছিল প্ৰস্থ মানে আমাৰ এটো মান আছিল 2 হোল ইনটু দিশ যোগ প্ৰস্থ এটো আমাৰ পৰিসীমাৰ সূত্ৰ নাছিলে গতিকে এটো আমাৰ 80 বুলি কৈ থৈ দিছে গতিকে ইয়াত
টান পাবলগীয়া একোৱেই নাই গতিকে 2 হোল ইনটু x ৰ লসাগু x গতিকে x স্কয়াৰ প্লাস 400 হল ইকুৱেল টু 80 হল হলনে তাৰ পিছত গতিকে মই আৰু এটা কাম কৰিব পাৰো যে তলত থাকিলে আমাৰ x 2 দি x স্কয়াৰ কৰিলে আমাৰ 2x স্কয়াৰ আৰু এটো কৰিলে আমাৰ 800 হল ইকুৱেল টু 80 ওকে তাৰ পিছত মই আৰু এটা কাম কৰিব পাৰো তইস x স্কয়াৰ প্লাস 800 এটো এনেকৈ থাকিল বজ্ৰপূৰণ কৰিলো আৰু এটো কৰিলে আমাৰ কিমান হ'ব আমাৰ 80x হ'ব তাৰ পিছত এটো হল আমাৰ 2x স্কয়াৰ 80x টোক মই এটো ফালে মই কনভাৰ্ট কৰি আনলো না তাৰ পিছত আৰু এটো 800 এটো থাকবই হনা ইকুৱেল টু 0 হল তাৰ পিছত মই যদি 2 দি উঠে দাও x স্কয়াৰ হ'ব 2 4 গুণ 8 শূন্য হ'ব আৰু এতে 2 4 গুণ 8 শূন্য শূন্য ইকুৱেল টু 0 তাৰ পিছত এতিয়া চোৱা মই ইয়াতক যদি দ্বিঘাত সমীকৰণৰ সূত্ৰ মতে যদি মই কৰো 400 গুণ 400 গতি ইয়াতে যোগ আছে নহয় মাজৰটোক মই কি কৰি পাব লাগিব যোগ কৰিয়ে পাব লাগিব গতিকে মই যোগ কৰি পাব পাৰো 20 20 গুণ 400 গতিকে 20 20 প্লাস 20 40 পাও গতিকে x স্কয়াৰ মাইনাস আছে মাইনাস দিলু 20 প্লাস 20 হোল x প্লাস 400 ইকুৱেল টু 0 তাৰপিছত এতিয়া এটো কিমান হল x স্কয়াৰ মাইনাস 20x প্লাস এ মাইনাস 20x প্লাস 400 ইকুৱেল টু 0 তাৰপিছত মই ইয়াৰ পৰা কমন ল'ব পাৰো x কমন ল'ব পাৰো x কমন ললেতে থাকিল আমাৰ x - 20 আৰু এতে আমাৰ -20 কমন ললি ইয়াতো থাকিল আমাৰ x - 20 ইকুৱেল টু 0 গতি ইয়াৰ পৰা মই লিখবা পাৰো যে গতিকে ইয়াৰ পৰা মই এনেকৈ লিখবা পাৰো এটা পালো আমি x - 20 আৰু এটা পালো দুটা আমি পালো x - 20 ইকুৱেল টু 0 তাৰপিছত এতিয়া আমি লিখিম either x minus 20 x minus 20 equal to 0 or x minus 20 equal to 0 ইয়াতে হ'ব আমাৰ x equal to 20 আৰু ইয়াতে হ'ব আমাৰ x equal to 20 ঠিক আছে এতেকে উদ্যানখনৰ প্ৰস্থ মানে এতেকে উদ্যানখনৰ প্ৰস্থ এতেকে উদ্যানখনৰ দৈৰ্ঘ্য মানে দিশটো আমি কিমান পালো x ধৰছিলো x ইকুৱেল টু আমি কিমান পালো 20 আৰু আমাক প্ৰস্থ লাগে নহয় প্ৰস্থত আমি কি কৰিছিলো 400 20 দি হৰণ কৰিলে মানে x দি এটো কাটা গেলি 2 2 গুণ 4 0 ইকুৱেল টু আমাৰ 20 ঠিক আছে 20 মিটাৰ পালো আমি এতেকে আমি বৰ্তে নে নবৰ্তে চাম b স্কয়াৰ - 4ac ইকুৱেল টু 0 ভেদ নিৰূপকৰ মতে b স্কয়াৰ - 4ac ইকুৱেল টু 0 হলে কি হয় এতেকে মূল দুটা সমান আৰু বাস্তৱ হয় কি হয় আমাৰ মূল দুটা সমান আৰু বাস্তৱ গতিকে আমাৰ মূল দুটা সমানো হৈছে বাস্তৱো হৈছে নে নাই এতেকে উদ্যানখনৰ চানেকি প্ৰস্তুত কৰাটো সম্ভৱ এতেকে উদ্যানখনৰ চানেকি প্ৰস্তুত কৰাটো সম্ভৱ হ'ব ঠিক আছে এইটোই আছিল বুজি পাইছে তোমালোক গতিকে আজিলৈকে ভিডিওটো ইমানেই আছিল আশা কৰোঁ তোমালোকে যদি ভিডিওটো চাই ভাল পালে তেনেহলে লাইক কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰিব থ্যাংক ইউ